Bye. লাভবান হব পাৰে কিন্তু মই এতিয়াও মই হেৰি নহয় কিন্তু মানুহখিনি এটাই ভাল লাগে কিবা এটা কৰি থাকিলে মানুহখিনি ভাল লাগে নিজা নিজা হেৰি গতিকে যিসকল আমাৰ ওচৰৰ পাজৰৰ যিবিলাক বিষৰ বেমাৰ বা পেৰেলাইজ বেমাৰ সেইসকলে আহক আমাৰ বিনামূলীয়াকৈ দিয়াৰ ব্যৱস্থা আছে আমাৰ ইয়াতে ফিজিঅ'থেৰাপী একদিন আমি ইয়াতে চাওক পৰীক্ষা কৰি চাওক যদি ভাল লাগে আমাৰ ট্ৰিটমেণ্ট কৰক ঠিক তেনেকুৱা প্ৰতি সপ্তাহত আমাৰ ডিমাকুচি ফিজিঅ'থেৰাপী চেণ্টাৰ আছে গতিকে তাতো যাওক মানুহখিনি আচলতে যাতে যিখিনি মানুহ আমাৰ বেমাৰী বা দুখীয়া মানুহখিনি যাতে ঔষধ পাতি নোহোৱাকৈ যাতে ঘৰতে সুস্থ হৈ থাকিব পাৰে সেইটোৱে কামনা কৰি মই আজি এই বক্তৃ আপুনি নর্থ ইস্ট ফুৰিম বুলি ভাবিছে নেকি? আপুনি নর্থ ইস্ট ক'ত কেনেকৈ ফুৰিম বুলি যদি ভাবি আছে তেতিয়াহ'লে এতিয়াৰ পৰা আৰু চিন্তা নাই, আপনি গাড়ী আছে। আপনি গাড়ী এটা নিৰ্ভৰযোগ্য টেক্সি সেৱা প্ৰতিষ্ঠান য'ত দক্ষ ট'ৰ গাইডছ লৈ আপুনি ঘূৰিব পাৰিব আৰু লগতে আপুনি ডমেষ্টিক বা ইণ্টাৰনেশ্যনেল পেকেজেছ আৰু ফ্লাইট, বাছ, ৰেলৱে বা হোটেল বুকিঙৰো সুবিধা পাব। সবিশেষ জানিবলৈ আৰু সেৱা গ্ৰহণ কৰিবলৈ www.apnigari.com এতিয়াই লগ ইন কৰক অথবা স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰক।